অৱশেষত বাৰে কৰি গাঁওখনৰ বাবে এক ভাল খবৰ আহিলে আজি যি মন কী বাত অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিজ মুখেৰে স্বীকাৰ কৰিলে এই যি বাৰ বাৰকুৰি গাঁৱৰ যি হলৌ বান্দৰৰ সংৰক্ষণ ইতিমধ্যে বাৰকিউৰি গাঁওবাসীয়ে ইতিমধ্যে ইমান দিনৰ পৰা যে কৰি আহিছিলে তাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীয়ে শলাগ ল'লে আৰু মৰাণ জনগোষ্ঠীৰ যিসকল লোক সকলোৰে বাবে আজি এটা কথা প্ৰধানমন্ত্ৰীয়ে কৈছে যে ইমান সুন্দৰভাৱে মিলি জুলি একেলগে মৰাণ জনগোষ্ঠীৰ যি সংস্কৃতি মৰায়ন জনগোষ্ঠীৰ লোকসকলে বজাই ৰাখিছে সেয়া কিন্তু সঁচালৈ সঁচাকৈ প্ৰশংসনীয় আৰু এই প্ৰধানমন্ত্ৰীৰ মুখৰ পৰাই এইখন কথা মন কী বাত অনুষ্ঠানত শুনাৰ পিছত দেখা পোৱা গৈছে বাৰিকুৰি গাঁৱত বাৰিকুৰি গাঁওবাসীৰ মাজত সকলোৱে ফলিত হৈ পৰিছে আনন্দৰে উৎমাহাৰ হৈ পৰিছে আৰু আমি যিহেতু এই মুহূৰ্তত তিনিচুকীয়াৰ বাৰেকুৰি গাঁৱত উপস্থিত আছোঁ যিহেতু হলৌ বান্দৰ সংৰক্ষণৰ ক্ষেত্ৰত বাৰেকুৰি গাঁওখনে এক বিশেষ ভূমিকা পালন কৰি আছে বিশেষকৈ গাঁওবাসীয়ে হলু বান্দৰ যিহেতু বসবাস কৰে একেলগে সেই গাঁওখনৰ যি লোক আছে সকলো লগত একেলগে থাকে আৰু আমি যিহেতু এই পৰিৱেশ কেইবাবাৰো নিয়োজিত দৰ্শকক দেখুৱাইছোঁ আমাৰ দেখিব পোৱা গৈছে এই গাঁওখনত আচলতে ইমান গছ গছনিৰে ভৰা এখন গাঁও য'ত দেশী বিদেশি পর্যটক আহি ভরি পড়ে আৰু সকলোৱে শলাগ লয় আচলতে এইখন গাঁৱৰ আৰু আমি বিশেষ দৃশ্য দেখাইছোঁ এনেদৰে হলৌ বান্দৰ যিটো গছৰ ওপৰত আমি দেখুৱাইছোঁ যত্ন কৰিছোঁ দেখাবলৈ নিউজ এইটনৰ দৰ্শকক আৰু বাৰীকৰি গাঁওবাসীয়ে এটা কথাই কৈছে অনুৰোধ কৰিছে যাতে পৰ্যটনৰ বিভাগটোৱে যাতে কিছু গুৰুত্ব প্ৰদান কৰে যিহেতু বহুতো পিছপৰা হৈ আছে এইখন গাঁও পৰ্যটনৰ ফালেদি আমি যদি চাবলৈ যাওঁ আৰু আমি গাঁওবাসীৰ খবৰ ল'বলৈ আজি আহিছোঁ যিহেতু এক আনন্দৰ খবৰ আজি দাদা নহয় জানো আপোনালোকৰ বাবে কেনেকুৱা লাগিছে আজি মানে আমি গৌৰৱ অনুভৱ কৰিছোঁ যে আমাক বাৰী অঞ্চলটোক প্ৰশংসা কৰিছে আজি মন কী বাত অনুষ্ঠানৰ জৰিয়তে প্ৰধান দেশৰ প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক প্ৰশংসা কৰিছে প্ৰশংসা কৰি উপচাই পেলাইছে বৃহত্তৰ বাৰেকুৰীয়া অঞ্চলটোৰ বাৰীসমূহে একোখন বনাঞ্চল হিচাপে বাৰেখুৰীয়া অঞ্চলৰ প্ৰতিজন ব্যক্তিয়ে একো একোজন বনকৰ্মী হিচাপে আমি সলৌখিনি সংৰক্ষণ কৰি আহিছোঁ অকল সংৰক্ষণ কৰাই নহয় এই সংৰক্ষণ কৰিবৰ কাৰণে কি মানে কেনেধৰণে আমি দৃষ্টিগোচৰ কৰিম সেই দৃষ্টিগোচৰসমূহ যি সৰু মৃত্যু হ'লে আমি সৎ মানুহৰ দৰে আমি মৰাণ জনগোষ্ঠীৰ নীতি নীতি সৎকাৰ কৰিছোঁ এটা পোৱালী জন্ম হ'লে আমি তেখেতৰ হেৰি বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ অন্যান্য ধৰণৰ সলো দিৱসীয়া ইণ্টাৰনেশ্যনেল যিবিলাক দিৱস সেইবিলাক আমি উলহ মালহেৰে আমি অনুষ্ঠিত কৰিছোঁ সেই গোটেইসমূহ আমি তুল আমি তুলি ধৰিছোঁ আমি দাঙি ধৰিছোঁ সেই কথাখিনি আজি দা আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মন কী বাত অনুষ্ঠানৰ জৰিয়তে আমাক প্ৰশংসা কৰাৰ বাবে আমি তেখেতলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসম চৰকাৰৰ যিবিলাক বিভাগ আছে সেই বিভাগসমূহে হলৌ সংৰক্ষণৰ ক্ষেত্ৰত যিবিলাক এতিয়া অন্তৰাই আছে সেই অন্তৰায়সমূহ সমাধানৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব লাগে ইতিমধ্যেই কাৰেণ্টত লাগি বহু হলো বান্ধৰ মৃত্যু হৈছিল ইতিমধ্যেই নব্বৈ শতাংশ কাম সম্পূৰ্ণ হৈছে এতিয়াও কামটো হৈয়ে আছে আৰু খুব সোনকালে দহ শতাংশ কাম বাকী আছে সেই কামখিনি আমি সমাধান হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ আৰু বাৰেকুৰীয়া অঞ্চললৈ বহু দেশী বিদেশী পৰ্যটক আহে সেইসকলক শুশ্ৰূষা কৰিব পৰা যিখিনি ব্যৱস্থাপনা লাগে সেই ব্যৱস্থাপনা ইতিমধ্যে এটা আমাৰ আমাৰ আলহী ঘৰ আমাৰ প্ৰদান কৰিছে বাৰিক অঞ্চলটোলৈ আৰু আলহী ঘৰ বাৰেকুৰীয়া অঞ্চলটোলৈ যে পৰ্যাপ্ত পৰিমাণৰ আলহী ঘৰ প্ৰদান কৰিব লাগে যি আলহী ঘৰ এটা এজন বা দুজন আলহী ৰাখিব পৰা ব্যৱস্থাপনা আছে যে গোটেই বাৰুকীয় অঞ্চলটোত যদি যিমানেই আহে অতিথি সেই সকলোকে আমি ব্যৱস্থাপনাৰে শুশ্ৰূষা কৰিব পৰা অতিথি গৃহ আলহী গৃহ আমাক নিৰ্মাণ কৰিব পৰা পৰ্যাপ্ত ব্যৱস্থা পৰ্যটন বিভাগটো আমাক কৰি দিব কৰি দিব লাগে যে ইতিমধ্যেই বহু ব্যক্তিয়ে বহু বাৰীত ডাঙৰ ডাঙৰ গছবিলাক নিজৰ প্ৰয়োজনীয়তা উপলব্ধি কৰিও সলৌকেইটাৰ কাৰণে ৰাখি দিছে সেই ব্যক্তিসকলক লাইভলিহুডৰ কাৰণে বিশেষ মানে ব্যৱস্থাপনা কৰিব লাগে যি যিবিলাক অসম চৰকাৰৰ বিভাগ আছে সেই বিভাগসমূহ সেই ব্যৱস্থাপনা কৰিব লাগে তেতিয়া এই ডাঙৰ ডাঙৰ গছসমূহ হলৌ সংৰক্ষণৰ কাৰণে চিৰদিন থাকি যাব বহুত ভাল লাগিছে মোৰ মানে এইয়া আপোনালোকৰ নিউজ এইটিন মানে চেনেলৰ দ্বাৰা মই এই যিটো প্ৰচাৰ কৰিছে সেইটো বহুত ধন্যবাদ দিছোঁ আৰু লগতে মানে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি মন কী বাত অনুষ্ঠানত মানে আমাৰ বাৰেপিয়া বাৰেপিয়া অঞ্চলৰ যি হেৰি কৰিছে গৌৰৱ মই তাত মই বহুত গৌৰৱ কৰিছোঁ নিশ্চয় আমাৰ এই বাৰিক অঞ্চল হলু চাবলৈ মানে ইতিমধ্যে ইংলেণ্ড আমেৰিকা দক্ষিণ কোৰিয়া আৰু মানে এইটো ফ্ৰান্স অনেক বিভিন্ন দেশৰ মানে আমাৰ ইয়ালৈ পৰ্যটক আহে এতিয়াও বহুতখিনি পিছ পৰি আছে যিহেতু পৰ্যটন বিভাগটো বিশেষকৈ কিছু চকু দিব লাগে অসম চৰকাৰে হেৰি আমাৰ এই যি পৰ্যটন বিভাগত যি যিমানখিনি আগবাঢ়িবলগীয়া হৈছিলে সেইখিনি মানে আগ নাই বঢ়া কাৰণ যিবোৰ নেকি টুৰিষ্ট হেৰি টুৰিষ্ট হিচাপে আহে সেইবোৰ আমি হয়তো মাত্ৰ এখন শ্বেয়াৰ দিবলৈও মানে সামৰ্থ্য নাই গতিকে সিহঁতক মানে ৰাস্তা পদূলি একেবাৰে অৱস্থাহীন গতিকে সেইখিনি যেন হেৰি অসম চৰকাৰৰ লগতে আৰু পৰ্যটন বিভাগৰ হেৰি মানে এই সম্পূৰ্ণখিনি ভাল কৰি দিব বুলি মই আশা ৰাখিলোঁ এয়া আছিলে বাৰেকুৰিৰ পৰিৱেশ সকলোৱে আনন্দত উৎফুল্লিত হৈ পৰিছে যিহেতু তিনিচুকীয়া জিলাৰ বাৰেকুৰিৰ বাবে এক আনন্দময় খবৰ আচলতে ইতিমধ্যে আমি সকলোৱে জানিব পাৰিছোঁ আৰু এটা কথাই কৈছে বাৰেকুৰিবাসীৰ ৰাইজ যে পৰ্যটন বিভাগটো বিশেষকৈ অসম চৰকাৰে চকু দিব লাগে আৰু যাতে আগবাঢ়ি যায় যোনো ভাল ৰাস্তা পথে হওক যিটো বাহিৰৰ পৰা বহুতো দেশী বিদেশী পৰ্যটক ইতিমধ্যে শীতকালত আহি উপস্থিত হয় আৰু যিহেতু সকলোৱে এটা কথাই কৈছে হলৌ সংৰক্ষণৰ প্ৰতি দায়িত্ব অসম চৰকাৰে লৈ যিটো বাৰেকুৰি যিসকল লোকসকলে আচলতে সৰু সংৰক্ষণ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে নিজৰ বাৰীখনতে তেওঁলোকে তেওঁলোক যত্ন কৰিব চেষ্টা কৰিছে আৰু যাতে অসম চৰকাৰে কিছু যদি সা সুবিধা তেওঁলোকে পায় হয়তো আৰু তেওঁলোকে উন্নত প্ৰচেষ্টাত হয়তো এই যি বাৰেকুৰি ৰাইজ ইতিমধ্যে যিটো বাৰেকুৰি গাঁওখন সংৰক্ষণ কৰিছে হয়তো আৰু সুন্দৰভাৱে তেওঁলোকে সংৰক্ষণ কৰিব পাৰিব সেয়া আজি আমি পৰিৱেশ দেখুৱালোঁ নিউজ এটা দৰ্শকক যে বাৰেকুৰিৰ গাঁওবাসীৰে মনত মনত আজি আনন্দ আৰু সেয়া আমি দেখুৱাবলৈ যত্ন কৰিলোঁ